বাৰিষা এককাল পানী, খৰাঙত ধূলিৰে ধুখৰিত আকাশ বতাহ, কেতিয়াবা অভাৱ পিয়াহৰ পানীটুপিৰ, আকৌ কেতিয়াবা আৱৰ্জনাৰ দুৰ্গন্ধ। এতিয়াও মহানগৰীৰ মহানাগৰিকৰ এয়া স্বাভাৱিক জীৱন। তাৰ মাজত তেওঁলোকে পাহৰিয়ে গ'ল যে মহানগৰখনক স্মাৰ্ট কৰাৰো এটা সপোন দেখুওৱা হৈছিল তেওঁলোকক। স্মাৰ্ট মহানগৰৰ স্মাৰ্ট নাগৰিক হোৱাৰ সপোনটো কেতিয়াবা কৃত্ৰিম বানত ভাহি আহে, আকৌ কেতিয়াবা আৱৰ্জনাৰ দুৰ্গন্ধত। গুৱাহাটীক স্মাৰ্ট কৰিবলৈ বিভিন্ন আঁচনিৰ বাবে মুঠ 2,303.50 কোটি টকা অনুমোদন দিয়া হৈছিল। ইয়াৰে 2016-17 চনত 191 কোটি টকা, 2017-18 চনত 5 কোটি টকাহে মুকলি কৰি দিয়া হ'ল। ফলত প্ৰতি বছৰে স্মাৰ্ট হ'ব লগা গুৱাহাটীৰ ৰাজপথ আৰু ঘৰ দুৱাৰ কৃত্ৰিম বানত বুৰ যায়। সময়ত নলা নৰ্দমা আৰু নদীবোৰৰ আৱৰ্জনা নিষ্কাশন নকৰাৰ বাবেই এই পৰিস্থিতিৰ সৃষ্টি হয়। গুৱাহাটীৰ মাজেৰে বৈ যোৱা ভৰলু আৰু বাহিনী নৈ দুখনৰ উন্নয়নৰ ক্ষেত্ৰত চৰম ব্যৰ্থতা। মিছন ফ্লাট ফ্ৰী গুৱাহাটী আঁচনিৰ অগ্ৰগতি নহ'ল। গুৱাহাটী উন্নয়নৰ দায়িত্ব লভা প্ৰতিগৰাকী মন্ত্ৰীয়ে এই ক্ষেত্ৰত বিফল। একেদৰে বিগত 4 বছৰে মহানগৰবাসীয়ে নাপালে বিশুদ্ধ খোৱা পানী যোগান। 24 ঘণ্টাই পানী যোগান ধৰা প্ৰতিশ্ৰুতি দিয়া চৰকাৰৰ এই সম্পৰ্কীয় এখনো আঁচনি সম্পূৰ্ণ হোৱা নাই। উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটী এখন আধুনিক সা সুবিধাৰে পৰিপূৰ্ণ ৰাজধানী চহৰ হোৱাটো ৰাজ্যৰ অৰ্থনীতিৰ বাবে গুৰুত্বপূৰ্ণ। কিন্তু চৰকাৰৰ প্ৰতিশ্ৰুতি আৰু ইয়াক পূৰণৰ মাজত থকা পাৰ্থক্যৰ বাবেই উত্তৰ পূবৰ দুৱাৰমুখ এতিয়াও অৱহেলিত। শীঘ্ৰে স্মাৰ্ট চিটি প্ৰকল্পৰ কাম সম্পূৰ্ণ কৰি গুৱাহাটীক ইয়াৰ প্ৰকৃত মৰ্যাদাৰ দিয়াৰ দাবী সকলো মহানগৰবাসীৰ। চাই থাকিব হেডলাইন 8।